আজি বনাবলৈ লৈছোঁ ৰঙালাও গুটিৰে মাছৰ জোল। এয়া ৰঙালাও গুটিখিনি মই ৰঙালাও গুটিখিনি মিক্সিত দিলোঁ, দি পেলাই তাত পিঠাগুড়ি থাকিলে পিঠাগুড়ি দিব, নহ'লে চাউল কেইটামান দি দিব। মই এতিয়া চাউল কেইটামানহে দিছোঁ, পিঠাগুড়ি নাই। এতিয়া আধা গুড়া কৰি লৈছোঁ, প্ৰথম পানী দিয়া নাই, এতিয়া মই পানী অকণমান দি দিম আকৌ মিক্সিত। এতিয়া ৰঙালাও গুটিখিনি গুড়ি কৰা হৈ গ'ল। এতিয়া মই চেকনি এখনত চেকি লওঁ। এতিয়া পিচি পেলাই হৈ গ'ল, মই চেকি দিলোঁ এইখিনি ৰঙালাও গুটিয়ে আনি। মই এতিয়া মাছৰ লগত জোল বনাম। এতিয়া মই কেৰাহীখন গৰম কৰি লৈছোঁ, তাত মিঠাতেল অলপ দি মাছকেইপিচ ফ্ৰাই কৰি লওঁ। এতিয়া মাছত নিমখ হালধি সানি লৈছোঁ, তাৰপিছতে তেলটো গৰম হ'লে মাছকেইপিচ ফ্ৰাই কৰি লওঁ। তেলটো গৰম হৈছে, মই এয়া মাছ দি দিছোঁ, ফ্ৰাই কৰা হৈ গ'ল। এতিয়া কেৰাহীত তেল দিছোঁ, তেলত এতিয়া মই নহৰু কেইফুটামান, লং ডালচেনি গুড়ি অকণমান, জিৰা কেইটামান, আদা, জালুকৰ গুড়ি, জলকীয়া এটা, পিঁয়াজ আৰু তেজপাত গৰম তেলখিনিত দি দিম। এইখিনি মছলা পিঁয়াজ ৰঙচুৱা হোৱালৈকে অলপ দেৰি ভাজিম। ইয়াত অকণমান মই পাঁচফোৰণ দি দিছোঁ। হালধিটো মই তেলতে দি দিওঁ। আপোনালোকেও এনেদৰে বনাই খাই চাবচোন। ৰঙচুৱা হোৱালৈকে অলপ দেৰি ভাজিম। ভজা হৈ গৈছে, মই বনাই থোৱা ৰঙালাও গুটি পেষ্টখিনি ঢালি দিব। এতিয়া মই ইয়াত নিমখ সোৱাদমতে দিম, আপোনালোকে এনেদৰে সোৱাদমতে দিব। এয়া মই নিমখ সোৱাদমতে দিছোঁ, আপোনালোকেও সোৱাদমতে দিব। অলপ উতল অহাৰ পাছত মই মাছকেইপিচ ইয়াত দি দিম। উতল আহিছে, মই মাছকেইপিচ ইয়াত দি দিছোঁ। এতিয়া উতলি থাকোঁতে মই অকণমান টেঙা দি দিছোঁ, এয়া টেঙা, টেঙা অকণমান চেপি দিছোঁ। টেঙা দিলে এনেও খাবলৈ ধুনীয়াই হয়।
জোলখিনি হৈ গ'ল। আপোনালোকেও এনেদৰে বনাই খাবচোন, বৰ ধুনীয়া হয়। খাওঁ খাওঁ ধুনীয়া গোন্ধ এটা ওলাইছে, খাওঁ খাওঁ লাগি গৈছে। আপোনালোকে যদি ভাল পায় ভিডিঅ'টো চাই লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিবলৈ নাপাহৰিব। বাই বাই। লগতে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ পাই থাকিব।